নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল এই ভিডিঅ'ত আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ যিটো খবৰ আছে আপোনালোকৰ এ ডি আৰ গেট ফ'ৰ এক্সামৰ ফালৰ পৰা হয় বন্ধু বান্ধৱীসকল যোৱা কেইদিনমানৰ আগতে এ ডি আৰ ইৰ গেট ফ'ৰ ফালৰ পৰা এখন অফিচিয়েল ন'টিছ জাৰি কৰিছিলে যিখন ন'টিছত তেওঁলোকে এ ডি আৰ ইৰ গেট ফ'ৰৰ পেপাৰৰ কথা উল্লেখ কৰিছে লগতে কোনখন পেপাৰত কিমান নম্বৰ থাকিব আৰু কিমান প্ৰশ্ন থাকিব আৰু কাৰ কেতিয়া পৰীক্ষা হ'ব সকলোবিলাক তেওঁলোকে অফিচিয়েলি ঘোষণা কৰিছে ভিডিঅ'টো দিয়াত অলপ পলম হৈছে যদিও আজি আপোনালোকক এই ভিডিঅ'টিৰ সবিশেষ কথা জনাবলৈ চেষ্টা কৰিম যে এডেৰ গেটফ যি পেপাৰ দুখন আছে পেপাৰ ওৱান আৰু পেপাৰ টু কোনখন কাৰ কাৰণে হ'ব আৰু কিমান প্ৰশ্নৰ কিমান নম্বৰ থাকিব সকলোখিনিৰ ভিতৰত আলোচনা কৰিম লগতে এডমিট কাৰ্ডৰ পৰা এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ বাবে উল্লেখ কৰিম গতিকে ভিতৰত সেইবিলাকে চাব অলপো স্কিপ নকৰিব তাৰ উপৰি যদি আপোনালোকে চেনেলটো প্ৰথম ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ শ্ব' ফ্ৰেণ্ডছ আজিৰ ভিতৰত পলম নকৰি বোলো আজি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ ছ' ফ্ৰেণ্ডছ যোৱা ছেপ্টেম্বৰ সাতাইছ তাৰিখে এই ন'টিছখন জাৰি কৰিছিলে আমি পোৱাত অলপ পলম হোৱাৰ পাছতো যদি আপোনালোকক এই ভিতৰত জনাবলৈ ট্ৰাই কৰিছোঁ যে আপোনালোকে উল্লেখ কৰিছিলে যিসকলে এছ এল আৰ চিৰ গ্ৰেড ফ'ৰ কাৰণে এপ্লাই কৰি থৈছে তেওঁলোকৰ যিটো ৰিটাৰ্ণ একজাম ডেটটো সকলোৱে নিশ্চয় গম পাইছে তথাপিও এই ন'টিছৰ যোগেদি তেওঁলোকে অফিচিয়েলি ঘোষণা কৰিছে যে তেওঁলোকৰ যিটো একজাম হ'ব সেই এক্সামটো আপোনালোকৰ অক্টোবৰ মাহৰ সাতাইছ তাৰিখে হ'ব এইটো আপোনালোকৰ অফিচিয়েলি সকলোৱে নিশ্চয় গম পাই আছিলে আগৰ পৰাই যে অক্টোবৰ সাতাইছ তাৰিখে আপোনালোকৰ গেট ফ'ৰ যি পেপাৰ আছে আমাৰ পেপাৰ ওৱানৰ পেপাৰটো দুইটাৰ কাৰণে এক্সামটো অনুষ্ঠিত হ'ব একেদিনাখনে এতিয়া মেইন কথাটো হ'ল পেপাৰ ওৱানখন কাৰণে হ'ব আৰু পেপাৰ টুখন কাৰ কাৰণে হ'ব আৰু কোনখন পেপাৰত কিমান নম্বৰ থাকিব সকলোখিনি আলোচনা কৰিম গতিকে ভিতৰত সেইসকলক চাব চ' এতিয়া চাব আপোনালোকে পেপাৰ ওৱান যিখন আছে পেপাৰ ওৱানখন আপোনালোকৰ যিখিনি আমাৰ এইচ এছ এল চি অৰ্থাৎ ক্লাছ টেন আৰু তাৰ ৰিকুইভমেণ্ট যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে পেপাৰ ওৱান আৰু লগতে যিসকলে ক্লাছ টেনৰ লগতে ইকুইভেলেণ্ট হৈ আই টি আই কৰি থৈছে আই টি আইখিনিৰ কাৰণেও এই একেখন পেপাৰে দুইটা কাৰণে হ'ব অৰ্থাৎ এইচ এল চি ইকুইভেলেণ্ট আৰু আমাৰ আই টি আই যিখিনি ক'ৰ্চ কৰিছে তেওঁলোকৰ কাৰণেও এই পেপাৰ ওৱানখন মানে দুইখিনিৰ কাৰণে একেখন পেপাৰে তেওঁলোকে দিব লাগিব মৰ্ণিং শ্বিফ্ট হ'ব তেওঁলোকৰ ন বজাৰ পৰা চাৰে এঘাৰ বজালৈ অৰ্থাৎ প্ৰায় আঢ়ৈ ঘণ্টা আপোনালোকৰ ইয়াতে এক্সামটো হ'ব পেপাৰ ওৱানত মৰ্ণিং শ্বিফ্টত আৰু নেক্সট ইভিনিং চিটত আপোনালোকৰ এটা এক্সাম হ'ব যিখিনি আমাৰ ৰিট আপটো ক্লাছ এইট যিসকলে এইট লেভেলৰ যিখিনি এপ্লাই কৰিছিলে তেওঁলোকৰ পেপাৰ টুখন হ'ব এই এক্সামটো তেওঁলোকৰ ইভিনিং শ্বিপ হ'ব অৰ্থাৎ ডেৰটা বজাৰ পৰা চাৰিটা বজালৈকে হ'ব আপোনালোকৰ সাতাইছ অক্টোবৰ দুহেজাৰ চৌব্বিছ তাৰিখে গতিকে পেপাৰ ওৱানখন কাৰণে নিশ্চয় গম পাইছে আৰু পেপাৰ টুখন কাৰণে গম পাইছে এতিয়া কোনখন পেপাৰত কিমান নম্বৰ থাকিব এইখিনি তেওঁলোকে উল্লেখ কৰিছে গতিকে আপোনালোকে ভালদৰে চাব পাৰিব চ' তাৰোপৰি যদি আমি ইয়াতে এডমিট কাৰ্ডখন কথা উল্লেখ কৰিবলৈ যাওঁ ইয়াতে তেওঁলোকে এডমিট কাৰ্ডৰ বৰ্তমান সময়লৈকে ডেট উল্লেখ কৰা নাই আৰু যিহেতু এক্সামটো সাতাইছ অক্টোবৰত আছে আৰু যিহেতু আজি হৈ গ'ল দুই তিনি মাহ যি হৈ গৈছে আমাৰ ধৰক থ্ৰ' তেতিয়া আমাৰ যদি এডমিকাৰখন চাবলৈ যাওঁ তেন্তে এডমিকাৰ্ডখন তেওঁলোকে প্ৰায় দহ দিন বা বাৰ দিনৰ আগত তেওঁলোকে ৰিলিজ কৰে অৰ্থাৎ আমি যদি এড্লিকেশ্যন ডাউনলোড কৰিবলৈ চাওঁ তেন্তে আপোনালোকক হয়তো পোন্ধৰ তাৰিখৰ পৰা বিছ তাৰিখৰ ভিতৰত আপোনালোকৰ ইয়াতে এডমিকাৰ্ডখন দিব গতিকে এডমিট কাৰ্ডৰ কথা আমি ইমান আলোচনা নকৰোঁ কাৰণ আপোনালোকে এডমিট কাৰ্ডখন পোন্ধৰ অক্টোবৰ আৰু বিশ অক্টোবৰৰ ভিতৰতে আপোনালোকৰ নিজৰ নিজৰ এডমিটখন পাই যাব চ' এইটো আপোনালোকে চাব চ' পেপাৰখিনি যদি আমি চাবলৈ যাওঁ তেতিয়া পেপাৰখিনি আপোনালোকে ইয়াত উল্লেখ কৰিছে যে যিখিনি আমাৰ টেন লেভেল আৰু আই টি আই হ'ব তেওঁলোকৰ কাৰণে পেপাৰ ওৱান আৰু এইট লেভেলৰ কাৰণে পেপাৰ থ্ৰী হ'ব তাৰপিছতে চিলেবাছখিনি যদি আপোনালোকে চাইছিলেবাছখিনিও আপোনালোকে ভালদৰে চাই ল'ব আপোনালোকৰ কেনেধৰণৰ চিলেবাছ থাকিব ইংলিছ থাকিব তাতে আপোনালোকৰ ছ'চিয়েল ষ্টাডিছ মেথেমেটিক্স জেনেৰেল নলেজ মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিং আমাৰ চেনেলত আপোনালোকৰ বাবে ছ'চিয়েল ষ্টাডিজ আৰু জেনেৰেল নলেজৰ ওপৰত কিছুমান কুৱেশ্যন লৈ আন আনি থকা হৈছে গতিকে আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিব পাৰ পাৰিব তাৰপিছতে তুমি যদি চাওঁ আপোনালোকৰ পেপাৰ লেংগুৱেজটো নিশ্চয় গম পায় আছামিছ বেংগলী ইংলিছ বড়ো এণ্ড হিন্দী এইটো মিডিয়ামত হয় তাৰপিছতে এতিয়া আমি যদি চাওঁ ইয়াতে আপোনালোকৰ ট'টেল ওৱান থাৰ্টি ফাইভ মাল্টিপল চৰ্চ কুৱেশ্যন থাকিব প্ৰতিটো কুৱেশ্যনতে আপোনালোকৰ এক নম্বৰকৈ থাকিব ঠিক আছে প্ৰতিটো কুৱেশ্যন আপোনালোকৰ বাবে এক নম্বৰকৈ থাকিব ট'টেল মাল্টিপল চৰ্চ কুৱেশ্যন হ'ব ওৱান থাৰ্টি ফাইভ অৰ্থাৎ আপোনালোকৰ ট'টেল নাম্বাৰো হ'ব কিমান তেতিয়াহ'লে ওৱান থাৰ্টি ফাইভে হ'ব আৰু সময় আপোনালোকৰ কিমান হ'ব ডেৰশ মিনিট অৰ্থাৎ দুঘণ্টা ত্ৰিছ মিনিট অৰ্থাৎ দুঘণ্টা ত্ৰিছ মিনিটৰ পিছত আপোনালোকে ওৱান থাৰ্টি ফাইভ মাৰ্ক্সটো আপোনালোকে কেৰি কৰিব লাগিব তাৰপিছতে নিগেটিভ মাৰ্ক ৰাখিছে যিহেতু গম পায় আপোনালোকৰ চাৰিটা কুৱেশ্যনত এক নম্বৰ হ'ব অৰ্থাৎ আমাৰ পাৰ কুৱেশ্যন জিৰ' পইণ্ট টু ফাইভকৈ আপোনালোকৰ নিগেটিভ মাৰ্কিং থাকিব ঠিক আছে এইখিনি আপোনালোকে মনত ৰাখিব তাৰপিছতে যেতিয়া আপোনালোকে ধৰক এইটো কাৰণে এপেৰ হ'ল নেক্সট আপোনালোকৰ থাকিব কি স্কিল টেষ্ট বাৰু ইণ্টাৰভিউ থাকিব তাত আপোনালোকৰ ফিফটিন মাৰ্কছ থাকিব ঠিক আছে ফিফটিন মাৰ্কছ আপোনালোকৰ ইণ্টাৰভিউ বা স্কিল টেষ্টৰ কাৰণে থাকিব আৰু য'ত আপোনালোকৰ শ্বৰ্ট লিষ্টত বা ইনভাইটিং ফৰ্ম যিটো ইণ্টাৰভিউৰ কাৰণে হ'ব তাত আপোনালোকৰ ওৱান এইচ টু টু থাকিব ঠিক আছে ওৱান এইচ টু টু যোৱাবাৰ যেনেদৰে আছিলে ওৱান এইজ টু টু হিচাপে আপোনালোকৰ কেণ্ডিডেটছ তাত ইনভাইটিং থাকিব গতিকে এনেধৰণে তেওঁলোকে এই যিখন ন'টিছখন জাৰি কৰিছে ইয়াতে আপোনালোকৰ পেপাৰৰ কথা উল্লেখ কৰিলে কুৱেশ্যন পেপাৰ টাৰ্মটোৰ বিষয়ে উল্লেখ কৰিলে কি কি চিলেবাছ থাকিব আপোনালোকে ভালদৰে গম পাইছে কিন্তু এডমিটখন আপোনালোকে গম পাব কেতিয়া পোন্ধৰৰ পৰা বিছ অক্টোবৰৰ ভিতৰত আপোনালোকে নিজৰ নিজৰ এডমিটখন পাই যাব অৰ্থাৎ আপোনালোকৰ চেণ্টাৰটো ক'ত পৰিছে গম পাই যাব গতিকে আপোনালোকে প্ৰিপেৰেশ্যনটো ভালদৰে চলাই ৰাখক আমাৰ চেনেলত কৈছোৱেই যিহেতু আমাৰ চেনেলত জেনেৰেল নলেজ আৰু ছ'চিয়েল ষ্টাডিছৰ ওপৰত কুৱেশ্যনবিলাক ডিছকাছ কৰি থকা হৈছে গতিকে আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰিব তাতে তাৰ পৰা আপোনালোকে হয়তো কমন পাব পাৰে গতিকে এনেদৰে যদি আপোনালোকৰ প্ৰিপেৰেশ্যন চলাই থাকে তেন্তে আপোনালোকে ইয়াৰ এক্সামটো ভালদৰে দিব পাৰিব গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিতৰত এইখিনি কথা আপোনালোকৰ বাবে উল্লেখ কৰিলোঁ ভিডিঅ'টো দিয়া যদি পলম হ'ল যদিও আপোনালোকে যদি গম পোৱা নাছিলে তেন্তে আপোনাক এই ভিডিঅ'টো চাই আজি সম্পূৰ্ণভাৱে গম পাইছে বুলি আশা কৰিছোঁ গতিকে বন্ধু বান্ধৱীসকলে যদি আমাৰ চেনেলত প্ৰধান ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ভিডিঅ'টো এটা লাইক কৰিব বুলি আশা ৰাখিছোঁ আৰু লগতে আপোনালোকৰ বন্ধু বান্ধৱীয়ে ভিডিঅ'টো যেন পাৰে শ্বেয়াৰ কৰিব চ' ফ্ৰেণ্ডছ আজিৰ ভিতৰত ইমানেই আছিলে ধন্যবাদ জয় Home.